শেষ কৰি দিলে অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰষাৰাণী বিষয়াই মান সন্মান। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ শংকৰজিৎ কিয়াচনৰ অন্য এটা ভিডিঅ'লৈ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰষাৰাণী বিষয়াক লৈ একাংশই চলাইছে কি আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চালে গম পাই যাব। অসমৰ জনপ্ৰিয় অভিনেত্ৰীগৰাকীক চৰম অপমান অসমৰ একাংশৰ ইউটিউবাৰৰ। অসমৰ একাংশৰ ইউটিউবাৰে অভিনেত্ৰীগৰাকী মাতৃ হ'বলৈ ওলাইছে বুলি ভুৱা প্ৰচাৰ চলাই আছে। অভিনেত্ৰীগৰাকীক লৈ এই ভুৱা প্ৰচাৰ চলোৱাৰ পিছতেই অসমৰ ছ'চিয়েল মিডিয়াত তোলপাৰ সৃষ্টি হৈছে। বাতৰিৰ সত্যতাৰ প্ৰমাণ নোহোৱাকৈ অসমৰ একাংশৰ ইউটিউবাৰে ভুৱা প্ৰচাৰ চলাই আহিছে অভিনেত্ৰীগৰাকীক লৈ। অভিনেত্ৰীগৰাকী কোনো মাতৃ হ'বলৈ ওলোৱা নাই। কেইটামান পইচাৰ বাবে একাংশৰ ইউটিউবাৰে অভিনেত্ৰীগৰাকী মাতৃ হ'বলৈ ওলাইছে বুলি থামলাইন লগাই লগাই ভিডিঅ' প্ৰস্তুত কৰি আছে। এনেকৈ অভিনেত্ৰীগৰাকীক সন্মান নষ্ট কৰিছে একাংশৰ ইউটিউবাৰে। এগৰাকী অভিনেত্ৰীক এনেকৈ অপমান কৰিবলৈ আপোনালোকৰ কোনো অধিকাৰ নাই। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল। কথাষাৰ আপোনালোকেও এবাৰ ভাবি চাব কিদৰে বৰষাৰাণী বিষয়াক লৈ কেইটামান ইউটিউবাৰে অপপ্ৰচাৰ চলাই আহিছে। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।